हेलो एवरीवन, वेलकम बैक टू ज्ञान बाकेट। ए क्लास तो आम किसान इम्पर्टेन्ट प्रश्न आलोचना करम आहोम किंगडम ऊपर। आहोम साम्राज्य प्रश्न सकोब परीक्षाते आपनलोगे जी परीक्षार कारण प्रिपेरेशन कर आहोम साम्राज्य पर प्रश्न अह देखा जाए गति के भल्के चाह लो क्वेश्चनखिनि करिब पारिसे ने ना एन्सारबोर। तो आम क्लास तो आरम्भ करिछो। प्रथम क्वेश्चन तो हैछे द आहोम्स आर द मेम्बार्स अफ हुइच फेमिली। आहोम सकल कोनटो फेमिलिर आछिले, कोनटो जातिर आछिले? आहोम सकल आछिले टाई फेमिली। ओके, टाई बा थाई बुली कोवा हय, टाई फेमिलिर आछिले। आरो जेतु शाखा हय हे शाखाटो आछिले सान ब्रांच अफ साउथ इस्ट एशिया। आरो आहोम सकलर कोनटो प्रजातिर आछिले बुली कले हब तेतिया मंगोलिय। ओके, मंगोलिय प्रजातिर आछिले आहोम सकल, राइट? नेक्स्ट क्वेश्चन तो हैछे द आहोम्स रूल्ड इन आसाम फॉर। आहोम सकले अहोमत प्राय किमान बछर कारणे राजत्व करिछिले? एतुतो जाने आपोनालोगे निश्चय सकले, प्राय 600 बछर। প্রায় 600 বছর আহোমে আমাৰ অসমত রাজত্ব কৰিছিলে 1228ৰ পৰা 1826 এই সময়ছোৱাৰ ভিতৰত। ওকে, নেক্সট কুৱেশ্যন দ্য আহোমছ ইউজ টু কল আসাম এজ। আহোমসকলে অসমক কি বুলি কৈছিলে? ইয়াৰ উত্তৰটো হ'ব মাংডুংছ কুখাম। ওকে, তাৰ মিনিং হৈছে কাউণ্ট্ৰি ফুল অফ গল্ডেন গাৰ্ডেনছ, তাৰমানে সোণালী বাগিচাৰে আৱৰা দেশ। ঠিক আছে, নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাউণ্ডাৰ অফ আহোম কিংডম। এইটোতো ক'বই নালাগে, সকলোৱে জানে আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক বুলি ক'লে আমি সকলোৱে জানো স্বৰ্গদেৱ চুকাফা। হোৱাট ৱাজ দ্য বাৰ্থ প্লেচ অফ চুকাফা, চুকাফাৰ জন্মস্থান কি আছিলে? ইয়াৰ উত্তৰটো হৈছে মাওলুং। নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ চুকাফা লেফ্ট মাওলুং। চুকাফাই মাওলুঙৰ পৰা কেতিয়া আহিছিলে, কেতিয়া মাওলুং এৰি আহিছিলে? এনচাৰ হৈছে 1215, 1215ত। অ'কে, মাওলুং এৰি আহিছিলে। আচলতে তাত সিংহাসনৰ পৰা বঞ্চিত হৈছিলে চুকাফা, আৰু নতুন এখন ঠাইত ৰাজত্ব কৰিম বুলি নতুন এখন ঠাইৰ সন্ধানত গুচি আহিছিলে। আৰু আমাৰ অসমলৈ আহি পাইছিলে, অসমত আহি পাইছিলে 1228 খ্ৰীষ্টাব্দত। পাটকাই পৰ্বত পাৰ হৈ পাটকাই পৰ্বত বগাই অসমত ব্ৰহ্মপুত্ৰ ভেলীত প্ৰৱেশ কৰিছিলে। আৰু যিটো পাছ আছিলে সেইটো আছিলে পাংচৌ পাছ। অ'কে, পাংচৌ গিৰিপথ পাৰ হৈ পেলাই চুকাফা এণ্টাৰ কৰিছিলে অসমত। ঠিক আছে, নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ আহোম কিংডম। আহোম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী ক'ত আছিলে? ইয়াৰ উত্তৰটো হ'ব চৰাইদেউ। চৰাইদেউত প্ৰথম ৰাজধানী পাতিছিলে 1253, 1253 খ্ৰীষ্টাব্দত। অ'কে, চুকাফাই প্ৰথম ৰাজধানী পাতিছিলে আহোম সাম্ৰাজ্যৰ। নেক্সট কুৱেশ্যনটো হৈছে চুকাফা ডাইড ইন দ্য ইয়াৰ, চুকাফাৰ কিমান চনত মৃত্যু হৈছিলে? চুকাফাৰ মৃত্যু হৈছিলে 1268। অ'কে, 1268ত চুকাফাৰ মৃত্যু হৈছিলে। নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য বৰাহী কিং এট দ্য টাইম অফ এডভেণ্ট অফ চুকাফা ইন দ্য ব্ৰহ্মপুত্ৰ ভেলি। তো যেতিয়া চুকাফাই আগমন কৰি আহিছিলে ব্ৰহ্মপুত্ৰ ভেলীলৈকে, তেতিয়া বৰাহীসকলৰ ৰজা কোন আছিলে? তো বৰাহীসকলৰ ৰজা আছিলে থাকুমথা। নেক্সট কুৱেশ্যনটো হৈছে যেতিয়া চুকাফা আগমন কৰিছিলে ব্ৰহ্মপুত্ৰ উপত্যকালৈকে, তেতিয়া মৰাণসকলৰ ৰজা কোন আছিলে? হু ৱাজ দ্য মৰাণ কিং এট দ্য টাইম অফ এডভেণ্ট অফ চুকাফা ইন দ্য ব্ৰহ্মপুত্ৰ ভেলী? ইয়াৰ উত্তৰটো হ'ব বডৌচা। বডৌচা আছিলে মৰাণসকলৰ ৰজা আৰু থাকুমথা আছিলে বৰাহীসকলৰ ৰজা। ঠিক আছে, নেক্সট কুৱেশ্যন চুকাফা এপইণ্টেড টু গ্ৰেট অফিচাৰ্ছ অফ দ্য ষ্টেট, ওৱান ইজ বৰগোহাঁই এণ্ড দ্য আদাৰ ইজ। চুকাফাই শাসন কৰাৰ কাৰণে নতুন দুটা পদবীৰ সৃষ্টি কৰিছিলে, এটা হৈছে বৰগোহাঁই, আনটো কি? আনটো হৈছে বুঢ়াগোহাঁই, ৰাইট? নেক্সট কুৱেশ্যন দ্য ৰিজন এডমিনিষ্ট্ৰেড বাই দ্য বৰগোহাঁই ইজ, বৰগোহাঁয়ে পৰিচালনা কৰা অঞ্চলটো কি আছিলে? ইয়াৰ উত্তৰটো হ'ব দ্য ৰিজন নৰ্থ অফ দ্য দিখৌ ৰিভাৰ আপ টু শদিয়া, তাৰমানে দিখৌ নদীৰ উত্তৰে শদিয়ালৈকে, আপ টু শদিয়ালৈকে বুঢ়াগোহাঁয়ে পৰিচালনা কৰিছিলে। ঠিক আছে, নেক্সট কুৱেশ্যনটো হৈছে দ্য ৰিজন এডমিনিষ্ট্ৰেড বাই দ্য বৰগোহাঁই ইজ, বৰগোহাঁয়ে পৰিচালনা কৰা অঞ্চলটো কি আছিলে? তো বৰগোহাঁয়ে পৰিচালনা কৰা অঞ্চলটো আছিলে দিখৌ ৰিভাৰৰ দিখৌ নদীৰ দক্ষিণ পাৰে কলিয়াবৰলৈকে। ঠিক আছে, দ্য ৰিজন চাউথ অফ দ্য দিখৌ ৰিভাৰ টু কলিয়াবৰ, এইখিনি অঞ্চল পৰিচালনা কৰিছিলে বৰগোহাঁই। নেক্সট কুৱেশ্যনটো হৈছে হিষ্টৰিকেল ৱৰ্কছ নোন এজ বুৰঞ্জীজ ৱেৰ ষ্টাৰ্টেড বাই হুইচ আহোম ৰুলাৰ, কোনজন আহোম শাসকে বুৰঞ্জীৰ আৰম্ভণি কৰিছে? বুৰঞ্জী আচলতে বুৰঞ্জী লিখাৰ আৰম্ভণি কৰিছিলে হ'ব প্ৰশ্নটো। এনচাৰটো হ'ব চুকাফা। চুকাফাৰ দিনৰ পৰাই বুৰঞ্জী লিখাৰ প্ৰচলন হৈছিলে। নেক্সট কুৱেশ্যনটো হৈছে চুকাফা ৱাজ ছাকচেডেড বাই হি ছান, তো চুকাফাৰ পিছত কোন ৰজা হৈছিলে? চুকাফা ৱাজ ছাকচেডেড বাই হি ছান চুটেউফা। অ'কে, চুটেউফা 1268ৰ পৰা 1281 এই সময়ছোৱাৰ ভিতৰত চুটেউফাই ৰাজত্ব কৰিছিলে। নেক্সট কুৱেশ্যন
হুইচ আহোম কিং এক্সটেন্ডেড দ্য ওয়েস্টার্ন বাউন্ডারি অব দ্য আহোম কিংডম টু রিভার নামদাং। কোনজন আহোম রজাই আহোমৰ পশ্চিমৰ বাউণ্ডাৰীটো সম্প্ৰসাৰিত কৰিছিলে নামদাং নদীলৈকে? আনচাৰ হৈছে চুটেউফা। অ'কে, চুটেউফাই নামদাং নদীলৈকে বাউণ্ডাৰী লৈ গৈছিলে আহোম সাম্ৰাজ্যৰ। দ্য ৱাৰ বিটুইন দ্য নৰা এণ্ড দ্য আহোম টুক প্লেচ ডিউৰিং হুজ ৰেইন। কোনজন ৰজাৰ শাসনকালত নৰা আৰু আহোমৰ মাজত যুদ্ধ হৈছিলে? ইয়াৰ উত্তৰটো চুটেউফা। চুটেউফাৰ দিনতে নৰা ৰাজ্যৰ লগত আহোমৰ যুদ্ধ হৈছিলে। নেক্সট কুৱেশ্যন, হুইচ আহোম কিং ডিষ্ট্ৰিবিউটেড দ্য আহোম কিংডম ইন ইকুৱেল প্ৰপৰ্চন বিটুইন দ্য বৰগোহাঁই এণ্ড বুঢ়াগোহাঁই। কোনজন আহোম ৰজাই আহোম সাম্ৰাজ্য সমান অনুপাতত ভাগ কৰিছিলে বৰগোহাঁই আৰু বুঢ়াগোহাঁইৰ মাজত? ইয়াৰ এনচাৰটো হ'ব চুবিনফা। অ'কে, চুবিনফা হৈছে চুটেউফাৰ পুতেক, চুবিনফা ছান অফ চুটেউফা। আৰু চুবিনফাই মানে সমানে ভাগ কৰি দিছিলে বুঢ়াগোহাঁই আৰু বৰগোহাঁই দুইটা মানে পদবীকে সমান সমান ভাগ কৰি দিছিলে পৰিচালনা কৰাৰ কাৰণে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ আহোম কিং ৱাজ ট্ৰেচাৰাছলি মাৰ্ডাৰ্ড বাই এ চুতীয়া কিং। কোনজন আহোম ৰজাক এজন চুতীয়া ৰজাই বিশ্বাসঘাতকতা কৰি হত্যা কৰিছিলে? ইয়াৰ এনচাৰটো হৈছে চুটুফা। চুটুফাক বিশ্বাসঘাতকতা কৰি হত্যা কৰা হৈছিলে চুতীয়াসকলৰ দ্বাৰা। নেক্সট কুৱেশ্যনটো হৈছে চুদাংফা ৱাজ দ্য ছান অফ। চুদাংফা কাৰ পুত্ৰ আছিলে? চুদাংফা আছিলে টায়খামতিৰ পুতেক। অ'কে, টায়খামতিৰ পুতেক আছিলে চুদাংফা। নেক্সট কুৱেশ্যনটো হৈছে চুদাংফা ৱাজ ডেছ ইয়াৰ্ছ অ'ল্ড হুৱেন হি বিকেম এ কিং। চুদাংফা যেতিয়া ৰজা হৈছিলে তেতিয়া চুদাংফাৰ বয়স কিমান আছিলে? তো চুদাংফাৰ বয়স তেতিয়া প্ৰায় 15 বছৰ আছিলে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ আহোম কিং ৱাজ পপুলাৰলি ন'ন এজ বামুণী কোঁৱৰ। কোনজন আহোম ৰজাক বামুণী কোঁৱৰ নামেৰে বিখ্যাত হয়? এনচাৰটো হৈছে চুদাংফা। চুদাংফাক বামুণী কোঁৱৰ বুলি জনা যায় কাৰণ চুদাংফা এটা ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হৈছিলে। তো আচলতে কি হৈছিলে, 1389ৰ পৰা 1397 এই যিটো পিৰিয়ড হয় এই সময়খিনিত কোনো আহোম ৰজাই শাসন কৰা নাছিলে। আচলতে যেতিয়া টায়খামতিৰ মৃত্যু হ'ল তাৰপিছত কোনো ৰজা নাছিলে, যিখিনি ডাঙৰীয়া আছিলে সেই ডাঙৰীয়াসকলে এই সময়খিনিত শাসন কৰি আছিলে, ঠিক আছে? আৰু তেওঁলোকে বিচাৰি আছিলে কোনোবা প্ৰিন্স আছে নেকি টায়খামতিৰ যাতে সিংহাসনত বহুৱাব পাৰে। তেতিয়াই তেওঁলোকে এটা ইনফৰ্মেশ্যন পাইছিলে যে টায়খামতিৰ পুতেক এজন আছে, কিন্তু সেই যিজন পুতেক হয় টায়খামতিৰ এটা ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হৈ আছে। হাবুং ভিলেজ, হাবুং গাঁৱত এটা ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ দীঘল হৈ আছে। আচলতে টায়খামতিৰ যিজনী সৰু ৰাণী আছিলে, সেই সৰু ৰাণী যেতিয়া গৰ্ভৱতী আছিলে তেতিয়া ডাঙৰ ৰাণীয়ে সৰু ৰাণীক খেদি পঠিয়াইছিলে। আৰু তেতিয়া সৰু ৰাণী গৈ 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 হাবুং গাঁৱত উপস্থিত হৈছিলে আৰু তাতে এটা ব্ৰাহ্মণ পৰিয়ালত থাকিলে, তাতে আশ্ৰয় দিলে আৰু তেনেকৈ চুদাংফাৰ জন্ম হ'ল। আৰু চুদাংফা যিহেতু বামুণৰ ঘৰত ডাঙৰ দীঘল হ'ল সেইকাৰণে বামুণী কোঁৱৰ নামে জনাজাত হ'ল। আৰু তাৰপিছত যেতিয়া গম পালে যে হয় সেইজন ল'ৰাই আচলতে টায়খামতিৰ পুতেক হয়, তো চুদাংফাক আনি পেলাই সিংহাসনত বহুৱালে আহোম সাম্ৰাজ্যৰ, ঠিক আছে? আৰু যেতিয়াই সিংহাসনত চুদাংফা বহিলে তাৰ পিছৰ পৰা আহোমৰ সাম্ৰাজ্যত এটা ব্ৰাহ্মণিকেল ইনফ্লুৱেঞ্চ এটা দেখা পোৱা গ'ল। তাৰমানে যিটো ধৰক বামুণৰ এটা প্ৰভাৱ হয়, মানে ব্ৰাহ্মণৰ এটা প্ৰভাৱ হয়, মানে হিন্দুত্বৰ এটা প্ৰভাৱ হয়, সেইটো আহোম সাম্ৰাজ্যত দেখা গ'ল, ঠিক আছে? এতিয়া নেক্সট কুৱেশ্যনটো চাওক, দ্য চিংৰি ঘৰ উঠা চেৰিমনি ৱাজ ফাৰ্ষ্ট অবজাৰ্ভ বাই হুইচ আহোম কিং। কোনজন আহোম ৰজাই প্ৰথমতে শিঙৰি ঘৰ উঠা এই উৎসৱটো উদযাপন কৰিছিলে? ইয়াৰ উত্তৰটো হৈছে চুদাংফা। এই যিটো উৎসৱ হয় এই উৎসৱটো আচলতে ৰাজ্য অভিষেকৰ নিচিনা তেনেকুৱাকৈ ক'ব পাৰে, আহোম ৰজাসকলৰ ৰাজ্য অভিষেক কৰা যিটো উৎসৱ হয় সেইটো হৈছে শিঙৰি ঘৰ উঠা উৎসৱ, ঠিক আছে? সেইটো চুদাংফাই পোনপ্ৰথমতে আৰম্ভণি কৰিছিলে। নেক্সট কুৱেশ্যনটো হৈছে দিয়াৰ ৱাজ এ কাষ্টম টু কিল এ মেন উইথ দ্য কিংছ এনচেষ্ট্ৰেল ছৰ্ড বিফৰ এণ্টাৰিং দ্য চিংৰি ঘৰ। হুইচ আহোম কিং চেঞ্জ দিছ কাষ্টম বাই ছাবষ্টিটিউটিং দ্য মেন উইথ দ্য বাফেলো। এটা নিয়ম আছিলে আহোম যেতিয়া ৰজা হ'ব, এটা নিয়ম আছিলে যে পুৰুষানুক্ৰমে লাভ কৰা যিজন যিখন তৰোৱাল হয়, তাৰমানে হেংদাঙৰ কথা কৈছে, সেই হেংদাঙেৰে এজন মানুহক কাটি দুচে কৰিছিলে তাৰমানে। কিন্তু এই যিটো নিয়ম হয় এই নিয়মটো সলনি কৰিছিলে এজন আহোম ৰজাই, সেই মানুহৰ পৰিৱৰ্তে মহ বলি দিয়া প্ৰথাটো প্ৰচলন কৰিছিলে। সেই আহোম ৰজাজন কোন আছিলে? এনচাৰ কি হ'ব? এনচাৰ হৈছে ৰুদ্ৰসিংহ। অ'কে, ৰুদ্ৰসিংহৰ দিনত সেই প্ৰথাটো বন্ধ কৰি মানে মহ বলি দিয়া প্ৰথাটো আৰম্ভণি কৰিছিলে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ আহোম কিং শ্বিফ্টেড হিজ কেপিটেল ফ্ৰম চৰাইদেউ টু চৰগুৱা নিয়াৰ দিহিং ৰিভাৰ। কোনজন আহোম ৰজাই ৰাজধানীখন চৰাইদেউৰ পৰা চৰগুৱা দিহিং নদীৰ ওচৰৰ চৰগুৱালৈকে সলনি কৰিছিলে?
আনসারটো হব সুদাংফা। সুদাংফাই সলনি করেছিল সরগুয়ালৈকে। নেক্সট কুয়েশ্যন, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ ইজ ইনকারেক্ট। তলত চারিটা আমাক ষ্টেটমেণ্ট দিয়া আছে, আমি বিচাৰি উলিয়াব লাগে তাৰ ভিতৰত কোনটো অশুদ্ধ হয়। ঠিক আছে, প্ৰথমতে চাওক কি দিয়া আছে। অপশ্যন নম্বৰ এইট দিয়া আছে, সুদাংফা ফট এগেইনষ্ট দ্য টিপাম চিফছ এণ্ড ছাকচেছফুলি ডিফিটেড ডেম। তাৰমানে সুদাংফাই যুদ্ধ কৰিছিলে টিপামৰ প্ৰধানসকলৰ লগত আৰু তেওঁলোকক পৰাস্ত কৰিছিলে। এই ষ্টেটমেণ্টটো শুদ্ধ। ঠিক আছে, সুদাংফাইৰ দিনত টিপামৰ চিফসকলৰ লগত যুদ্ধ হৈছিলে আৰু সুদাংফাই তেওঁলোকক পৰাস্ত কৰিছিলে, এইটো কাৰেক্ট হয়। তো এইটো আমাৰ এনচাৰ নহয়। অপশ্যন নম্বৰ বিত দিয়া আছে, সুদাংফা ৱাজ পপুলাৰলি নোন এজ বামুণী কোঁৱৰ। হয়, সুদাংফা ব্ৰাহ্মণ পৰিয়াল এটা ডাঙৰ দীঘল হৈছিলে আৰু সেইটো কাৰণে বামুণী কোঁৱৰ নামে বিখ্যাত, এইটো আমি পাই আহিলোঁ। অপশ্যন নম্বৰ চিত দিয়া আছে, চাওক, সুদাংফা এষ্টাব্লিছড হিজ কেপিটেল এট গড়গাঁও। হয় জানো, নহয় ন, গড়গাঁৱতটো এষ্টাব্লিছ কৰা নাছিলে। আগৰ কুৱেশ্যনটোতে আমি পালোঁ সৰগুৱা। অ'কে, সৰগুৱাতহে নিজৰ ৰাজধানীখন পাতিছিলে সুদাংফাই। তাৰমানে এইটো ষ্টেটমেণ্ট ভুল। তথাপি আমি ডি ষ্টেটমেণ্টটো এবাৰ চাই লৈছোঁ। ডি ষ্টেটমেণ্টত কি কৈছে চাওক, সুদাংফা ডাইড ইন 1407 আফটাৰ এ ৰেইন অফ 10 ইয়াৰ্ছ। 10 বছৰ ৰাজত্ব কৰাৰ পিছত সুদাংফাই 1407 সুদাংফাৰ মৃত্যু হৈছিলে। হুইচ ইজ কাৰেক্ট, এইটো শুদ্ধ ষ্টেটমেণ্ট। 1407 সুদাংফাৰ মৃত্যু হৈছিলে প্ৰায় 10 বছৰ ৰাজত্ব কৰাৰ পিছত। তো আনচাৰ কি হ'ব আমাৰ, অপশ্যন নম্বৰ চি, সুদাংফা এষ্টাব্লিছ হিজ কেপিটেল এট গড়গাঁও, যিটো ভুল হয়, গড়গাঁৱত নহয়, সৰগুৱাতহে স্থাপন কৰিছিলে। ঠিক আছে, এতিয়া নেক্সট কুৱেশ্যন, হুইচ আহোম কিং চাইন এ পিচ ট্ৰিটি উইথ সুৰুংফা দ্য কিং অফ মুংকং। মুংকঙৰ ৰজা সুৰুংফাৰ লগত কোনজন আহোম ৰজাই শান্তিৰ এটা চুক্তি স্বাক্ষৰিত কৰিছিলে। আনচাৰটো হৈছে সুদাংফা। অ'কে, সুদাংফা আৰু সুৰুংফাৰ মাজত এটা সন্ধি এটা হৈছিলে, মুংকং আৰু যিখন আহোম সাম্ৰাজ্য তাৰ মাজৰ যিটো বাউণ্ডাৰী, সেই বাউণ্ডাৰীটো হৈছিলে পাটকাই হিলছ, এই ত্ৰিটি মতে। ঠিক আছে, এই ত্ৰিটিটো যেতিয়া হৈছিলে, এই সন্ধিটো যেতিয়া হৈছিলে 1401 হৈছিলে এইটো সন্ধি। অ'কে, আৰু তাৰ পিছৰে পৰা পাটকাই হিলৰ যিটো পাটকাই পৰ্বতৰ যিটো পৰ্বতমালা হয়, সেইটো বাউণ্ডাৰী হৈ গৈছিলে এই দুখন ৰাজ্যৰ মাজত, মুংকং আৰু আমাৰ আহোম সাম্ৰাজ্য। নেক্সট কুৱেশ্যনটো হৈছে, দ্য আহোম ইউজড দ্য চাকা এৰা ফৰ দ্য ফাৰ্ষ্ট টাইম ডিউৰিং দ্য ৰেইন অফ। কাৰ শাসনকালত শকাব্দ প্ৰথমবাৰৰ কাৰণে ব্যৱহাৰ হৈছিলে? আনচাৰটো হৈছে সুহুংমুং। অ'কে, সুহুংমুঙৰ দিনতে। কুৱেশ্যন নম্বৰ 29, হুইচ আহোম কিং ৱাজ পপুলাৰলি নোন এজ দিহিঙীয়া ৰজা। কোনজন আহোম ৰজা দিহিঙীয়া ৰজা নামেৰে বিখ্যাত? আনচাৰটো হৈছে সুহুংমুং, কাৰণ সুহুংমুঙে নিজৰ ৰাজধানী যিখন হয় কেপিটেল বকোডালৈকে শ্বিফ্ট কৰিছিলে নিয়াৰ দিহিং ৰিভাৰ, দিহিঙৰ ওচৰৰ, দিহিং নদীৰ ওচৰৰ বকোডালৈকে সলনি কৰাৰ কাৰণে দিহিঙীয়া ৰজা এই উপাধিটো সুহুংমুঙক প্ৰদান কৰা হৈছিলে। নেক্সট কুৱেশ্যনটো হৈছে, হুইচ আহোম ৰুলাৰ এজিউম দ্য টাইটেল স্বৰ্গ নাৰায়ণ। কোনজন আহোম ৰজাই স্বৰ্গ নাৰায়ণৰ উপাধিটো লৈছিলে? ইয়াৰ উত্তৰটো হৈছে সুহুংমুং। অ'কে, সুহুংমুং। নেক্সট কুৱেশ্যন, হুইচ আহোম কিং কণ্ডাক্টেড দ্য ফাৰ্ষ্ট অৰ্গানাইজ পপুলেশ্যন চেঞ্চাছ ইন আছাম। অসমত কোনজন আহোম ৰজাই প্ৰথমবাৰৰ কাৰণে লোকপিয়ল অৰ্গেনাইজ কৰিছিলে? ইয়াৰ এনচাৰটো হ'ব সুহুংমুং। অ'কে, সুহুংমুঙৰ দিনতে চেঞ্চাছ হৈছিলে প্ৰথমবাৰ। নেক্সট কুৱেশ্যন 32, এ নিউ অফিচাৰ অফ আহোম ষ্টেট নোন এজ সদিয়াখোৱা গোহাঁই ৱাজ এপইণ্টেড টু এডমিনিষ্ট্ৰাৰ দ্য এৰিয়া ৰুল বাই দ্য। এই কথাটো আপোনালোকক মই দিছিলোঁ আগৰ ক্লাছতো দিয়া হৈছিলে, এইটো সদিয়াখোৱা গোহাঁই যিটো পোষ্ট হয় সেইটো কিহৰ কাৰণে, কোনখিনি এই অঞ্চল মানে পৰিচালনা কৰাৰ কাৰণে এই পোষ্টটো ক্ৰিয়েট কৰা হৈছিলে? আনচাৰ কি হ'ব, চুতীয়া সাম্ৰাজ্যৰ যিখিনি অঞ্চল আহোমে দখল কৰিছিলে, আহোম সাম্ৰাজ্যৰ অধীনত আনিছিলে, সেইখিনি অঞ্চল চোৱা চিতা কৰাৰ কাৰণে, পৰিচালনা কৰাৰ কাৰণে সদিয়াখোৱা গোহাঁই এটা নতুন এটা পদবীৰ সৃষ্টি কৰিছিলে সুহুংমুঙৰ দিনতে। ঠিক আছে, নেক্সট কুৱেশ্যন, দ্য পোষ্ট অফ বৰপাত্ৰ গোহাঁই ৱাজ ক্ৰিয়েটেড বাই। বৰপাত্ৰ গোহাঁই পদবীটো কোনে সৃষ্টি কৰিছিলে? আনচাৰ ইজ এগেইন সুহুংমুং। সুহুংমুঙৰ দিনতে এই পদবীটোৰ সৃষ্টি কৰা হৈছিলে। দ্য ফাৰ্ষ্ট মুছলিম ইনভেজন অফ দ্য আহোম কিংডম অকাৰ্ড ইন। তো মুছলিম ইনভেজন মানে মুছলিমসকলে কেতিয়া আক্ৰমণ কৰিছিলে প্ৰথমবাৰৰ কাৰণে আহোম সাম্ৰাজ্যত, কোনটো চনত হ'ব? আনচাৰ হৈছে 1527, 1527। ঠিক আছে, আৰু তেতিয়া সুহুংমুঙৰে শাসন চলি আছিলে। সুহুংমুঙৰ দিনতে তাৰমানে তিনিবাৰ হৈছিলে মুছলিম ইনভেজন। ঠিক আছে, নেক্সট কুৱেশ্যনটো হৈছে, তুৰ্বক দ্য মহম্মেদান কামাণ্ডাৰ ফ্ৰম বেংগল ইনভেডেড আছাম ডিউৰিং দ্য ৰেইন অফ। তুৰ্বক আছিলে বংগদেশৰ মানে মুছলিম এজন সেনাপতি, আৰু অসম কাৰ শাসনকালত আক্ৰমণ কৰিছিলে তুৰ্বকে?
এনসারও হয়েছে সুহংমুং। সুহংমুঙৰ দিনতে আক্রমণ করেছিল। মূলা গাভৰু ওয়াজ দ্য ওয়াইফ অফ, মূলা গাভৰু কার পত্নী আছিলে? তো মূলা গাভৰু আছিলে ফ্রাসিংমুং বৰগোহাঁইৰ পত্নী। ওকে, ফ্রাসিংমুং বৰগোহাঁইৰ পত্নী আছিলে মূলা গাভৰু। আৰু ফ্রাসিংমুং ফ্রাসিংমুঙে যেতিয়া তুৰ্বকে আক্রমণ করেছিল, তো তেতিয়া তুৰ্বকৰ লগত যুদ্ধ করেছিল আৰু ফ্রাসিংমুঙৰ তেতিয়া মৃত্যু হৈছিলে, ফ্রাসিংমুঙক হত্যা করা হৈছিলে। আৰু তাৰে পিছত তাৰমানে মূলা গাভৰুৱে যেতিয়া নেক্সট টাইম তুৰ্বক আহিছিলে, তেতিয়া তুৰ্বকৰ লগত মূলা গাভৰুৱে যুদ্ধ করেছিল আৰু মূলা গাভৰু তেনেকৈ মৃত্যু হৈছিলে। মূলা গাভৰু ডাইড ফাইটিং এগেইনষ্ট, তো মূলা গাভৰুৱে তুৰ্বকৰ বিৰুদ্ধে যুদ্ধ কৰি মৃত্যুমুখত পৰিছিলে। ঠিক আছে, নেক্সট কুৱেশ্যনটো হৈছে মৰঙি খোৱা গোহাঁই পোষ্ট ৱাজ ক্ৰিয়েটেড বাই, মৰঙি খোৱা গোহাঁই এই যিটো পদবী হয় কোনে এইটো পদবীৰ সৃষ্টি কৰিছিলে? এনচাৰটো হৈছে চুহংমুং। আৰু এই যিটো পদবী হয় মৰঙি খোৱা গোহাঁই, আমি যেনেকৈ শদিয়া খোৱা গোহাঁই পালোঁ, চুতীয়া সাম্ৰাজ্যখিনি পৰিচালনা কৰাৰ কাৰণে ক্ৰিয়েট কৰিছিলে মৰঙি খোৱা গোহাঁইটো, যিখিনি কছাৰী সাম্ৰাজ্য যিখিনি আহোমে দখল কৰিছিলে সেইখিনি শাসন কৰাৰ কাৰণে এই পদবীটোৰ সৃষ্টি কৰা হৈছিলে। ৰাইট, নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং টু এডপ্ট এ হিন্দু নেম ইন এডিশ্যন টু আহোম নেম, এটা আহোম নেম আহোম নাম এটাৰ লগতে হিন্দু নাম এটা গ্ৰহণ কৰা প্ৰথমজন আহোম ৰজা কোন আছিলে? এনচাৰ হৈছে চুহংমুং। চুহংমুঙে এটা আমি আগৰ কুৱেশ্যনত পাই আহিছিলোঁ স্বৰ্গ নাৰায়ণ, এই যিটো নাম হয় চুহংমুঙে এই নামটো গ্ৰহণ কৰিছিলে যিটো এটা হিন্দু নাম হয়। আৰু চুহংমুঙৰ দিনতে তাৰমানে আহোম ৰজাক স্বৰ্গদেউ বুলি সম্বোধন কৰা এই যিটো নিয়ম হয় সেইটোৰ প্ৰচলন আৰম্ভ হৈছিলে। ঠিক আছে, নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই অৱ দ্য আহোম কিংডম, আহোম সাম্ৰাজ্যৰ প্ৰথমজন বৰপাত্ৰ গোহাঁই কোন আছিলে? এনচাৰটো হ'ব কনচেং বৰপাত্ৰ গোহাঁই, কনচেং আছিলে প্ৰথমজন বৰপাত্ৰ গোহাঁই। নেক্সট কুৱেশ্যন, হুইচ আহোম কিং ষ্টাৰ্টেড দ্য প্ৰচেছ অফ ৰাইটিং বুৰঞ্জী ইন আছামিজ লেংগুৱেজ, অসমীয়া ভাষাত বুৰঞ্জী লিখাৰ প্ৰচলন কোনজন আহোম ৰজাই আৰম্ভ কৰিছিলে? ইয়াৰ উত্তৰটো হৈছে চুহংমুং। চুহংমুঙৰ দিনতে বুৰঞ্জী অসমীয়াত লিখা আৰম্ভ হৈছিলে আৰু যিখন লিখিছিলে অসমীয়াত সেইখন আছিলে শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰজাৰ জন্মকথা। অ'কে, শ্ৰী শ্ৰী এইটো ইয়ালৈ আহি যাব, শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰজাৰ জন্মকথা এইখন হৈছে বুৰঞ্জী যিখন চুহংমুঙৰ দিনত লিখা হৈছিলে আৰু এইখন ফাৰ্ষ্ট বুৰঞ্জী হয় যিখন আছামিজ লেংগুৱেজত লিখিছিলে। ঠিক আছে, নেক্সট কুৱেশ্যন, হুইচ আহোম কিং মেড হিজ কেপিটেল এট গড়গাঁও, কোনজন আহোম ৰজাই ৰাজধানীখন গড়গাঁৱত স্থাপন কৰিছিলে, গড়গাঁৱত পাতিছিলে? এনচাৰ হৈছে চুকলেংমুং। চুকলেংমুঙক সেইকাৰণে গড়গয়া ৰজা বুলিও কোৱা হয়, মনত ৰাখিব গড়গয়া ৰজা কোন হয়? চুকলেংমুং। কিয়? কাৰণ ৰাজধানীখন গড়গাঁৱত পাতিছিলে। অ'কে, নেক্সট কুৱেশ্যনটো হৈছে চুকলেংমুং হেড এ ছিৰিজ অফ কনফ্লিক্টছ উইথ হুইচ কোচ কিং, তো চুকলেংমুঙৰ কোনজন কোচ ৰজাৰ লগত এটা ছিৰিয়েলি কেইখনমান যুদ্ধ হৈছিলে? তো ইয়াৰ উত্তৰটো হৈছে নৰনাৰায়ণ। অ'কে, নৰনাৰায়ণৰ লগত বহুত কনফ্লিক্ট হৈছিলে চুকলেংমুঙৰ। ইয়াৰ পিছৰ প্ৰশ্নটো, চুকলেংমুং পাৰফৰ্ম ৰিখৱান চেৰিমনি টু এনজয় এ গ্ৰেট ভিক্টৰী এগেইনষ্ট, এই যিটো চেৰিমনি হয় ৰিখৱান চেৰিমনি সেইটো আচলতে ধৰক নতুনকৈ ৰজা হ'লে বা যিকোনো ধৰক ভিক্টৰী তাৰমানে বিজয় লাভ কৰিলে আহোমসকলে পাৰফৰ্ম কৰিছিলে, আৰু চুকলেংমুঙে এই চেৰিমনিটো কোনটো বিজয় মানে চেলিব্ৰেট কৰাৰ কাৰণে এনজয় কৰাৰ কাৰণে পাতিছিলে পাৰফৰ্ম কৰিছিলে? ইয়াৰ এনচাৰটো হ'ব দ্য কোচেছ, কোচ ৰাজ্যৰ এগেইনষ্টত যেতিয়া জয়লাভ কৰিছিলে এবাৰ চুকলেংমুঙে তেতিয়া ৰিখৱান চেৰিমনি এইটো এনজয় কৰিছিলে। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট আহোম ৰুলাৰ টু ষ্ট্ৰাইক কইনছ, তো ইয়াৰ উত্তৰটো হ'ব চুকলেংমুং। চুকলেংমুং আছিলে প্ৰথমজন ৰজা, ঠিক আছে, টু ষ্ট্ৰাইক কইনছ। নেক্সট কুৱেশ্যন নম্বৰ 46, গড়গাঁও টেংক ৱাজ এক্সকাভেটেড বাই হুইচ আহোম কিং, কোনজন আহোম ৰজাই গড়গাঁও পুখুৰীটো খন্দুৱাইছিলে? এনচাৰটো হৈছে চুকলেংমুং। চুকলেংমুঙৰ দিনত গড়গাঁও পুখুৰী খান্দিছিলে, তাৰপিছত নগা আলি ৰোড যিটো হয় সেইটোও চুকলেংমুঙৰ দিনতে বনাইছিলে, নগা আলি ৰোড ৱাজ কনষ্ট্ৰাক্টেড বাই চুকলেংমুং। নেক্সট কুৱেশ্যনটো হৈছে ইজি কুৱেশ্যন, এইটো সকলোৱে জানে, দ্য শ্বেপ অফ দ্য আহোম কইনছ ৱাজ, আহোম মুদ্ৰাবিলাকৰ আকৃতি কেনেকুৱা আছিলে? তো আহোম মুদ্ৰাবিলাক আছিলে অক্টাগনেল, অষ্টভুজ আকৃতিৰ হয়। ঠিক আছে, নেক্সট কুৱেশ্যন, হুইচ আহোম কিং ৱাজ অলছ' নোন এজ খোৰা ৰজা বা লেম কিং, কোনজন আহোম ৰজাক খোৰা ৰজা বুলি কোৱা হয়? তো ইয়াৰ উত্তৰটো হ'ব চুকামফা। চুকামফাক খোৰা ৰজা বুলি কোৱা হয় কাৰণ যেতিয়া চিকাৰলৈকে গৈছিলে হাতীৰ পৰা পৰি পেলাই ভৰি এখনত দুখ পাইছিলে আৰু সেইটো কাৰণে খোৰা ৰজা বুলি কোৱা হয়। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে আহোম কিং চুকামফা ৱাজ দ্য কণ্টেম্পৰাৰী অফ
দ্য কোচ কিং। চুখামফা কোনজন কোচ ৰজাৰ সমসাময়িক আছিলে, তাৰমানে চুখামফাই যেতিয়া শাসন কৰি আছিলে এফালে কোচ সাম্ৰাজ্যত কোনজন ৰজাই শাসন কৰি আছিলে, ইয়াৰ উত্তৰটো হৈছে নৰনাৰায়ণ। ঠিক আছে, নৰনাৰায়ণ কণ্টেম্পৰাৰী আছিলে চুখামফা। তো আজি আমি এই 50টা প্ৰশ্ন আলোচনা কৰিলোঁ। আশা কৰোঁ আপোনালোকে কুৱেশ্যন যিবিলাক কুৱেশ্যন আলোচনা কৰিলোঁ আনচাৰবোৰ কৰিব পাৰিছে, আপোনালোকে ৰিভিজন কৰিব পাৰিছে আহোম কিংডমৰ যিখিনি প্ৰশ্ন হয় এই ক্লাছটোৰ জৰিয়তে। আৰু প্ৰশ্ন আপোনালোকক প্ৰভাইড কৰিম মই, ঠিক আছে। আৰু নেক্সট ক্লাছত আমি আহোম কিংডমৰ পৰা আৰু কিছুমান ইম্পৰ্টেণ্ট প্ৰশ্ন দি দিম আপোনালোকক। যদিহে আপোনালোকে ক্লাছটো ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত। নেক্সট ক্লাছত লগ পাম। থেংক ইউ ভেৰি মাছ।